চোৱা অকণমান লাহে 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 তুমি ফাইল বিচাৰি ফুৰিব নালাগে এই ফাইলটো লৈ আহিছো ইয়াতে গোটেইকেইখন কাগজ থৈ দিবা দেই অৰি কিহৰ অভদ্ৰামী এইবিলাক হা কিহৰ অভদ্ৰামী বেমাৰীৰ লগত থাকি থাকি বেমাৰী হৈ গৈছে চাগে কি কোন বেমাৰী তোমাৰ কথাটো কৈছো এই মই বেমাৰী হা মই বেমাৰী কাক ঠাট্টা কৰিবলৈ আহিছা অ চা চা শুনিছা এই প্ৰতিটো কথাতে কিয় চাক লগাবলৈ যায় বাৰু বাচ্চা নে কি এইটো নাজানো মই ক'ত যে বস্তুবোৰ থয় সেই সোপাকে লিখি থাকিব নে অফিচলৈও যাব অফিচৰ মেছেজকে লিখি আছো ৰবা দিনটো যে দৌৰি ফুৰো সেয়া কি মোৰ কষ্ট নহয় মাহৰ মূৰত যে তোমাৰ একাউণ্টত পইচা কেইটা ভৰাই দিওঁ সেইকেইটা কি হাৱাত আহে এইটো খটাব লাগে গম পাইছা নে এইটো তাৰমানে মই ইনকাম নকৰাৰ কাৰণে তুমি মোক কথা শুনাইছা এতিয়াই যামগে মই নহয় মই সেইটো কথা কোৱা নাই একো ক'ব নালাগে মোক বিৰবিক্ৰমে কি লিষ্ট দিছে গম পাইছা নাই চাহ ভাত দেতানন্দ ক'ব নালাগিছিল নেকি বাৰু আপুনি কিয় লাগি আছে তেওঁৰ লগত নহয় মানে ই মানে ঘৈণীয়েকৰ কথা মতে উঠা বহা কৰে বুজিছা কৰিব দিয়ক তেওঁৰ ঘৈণী আছে তেওঁ কৰিছে আপুনিও ঘৈণী গোটাই লওক কাম নাই আৰু মোৰ আপুনি বাটৰ কচু কিয় গাত সানি লয় নখোজোৱাই যে মোক দাদা এইটো দিয়কচোন এইটো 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 খালো আইবিৰ বাবা এই দাদা মই তোৰ বহুত ঔষধ খাব লাগে দেই নক'ব তই পাহৰি নাযাওঁনে ন ৱাইফে এখন লিষ্ট দি পঠাইছে নহয় এফালৰ পৰা খাই যাওঁ টিক মাৰ্ক মাৰি যাওঁ টিক মাৰ্ক এই গোটেই জীৱন টিকতে জীয়াই আছো তুমি এইবোৰ কি কৰিছা কোৱাচোন মই ঘৰলৈ গুচি যাম কিন্তু থানালৈ কিয় আহিছা থানাত জনাই যাম নহলে আপুনি কেছ দি দিব পাৰিনো ঘৰৰ কথাবোৰ আকৌ থানাত কিয় উলিয়াব লাগে চাওঁ আহাচোন আহা এৰি দিয়ক ঐ ঐ তোৰ হাঁহিবলৈ কি হ'ল আৰে এইবোৰ কি তই দেখা নাই এইবোৰ ঔষধ নহয় দেখিছো কিন্তু বজাৰ পাতি লৈছে যে বজাৰ পাতি লৈছো কি হ'ল এতিয়া নহয় হ'লেও ঔষধবোৰ দেখি তোৰ বেয়া লাগিব লাগিছিল নে হাঁহি উঠিব লাগিছিল মোৰ বেয়াই লাগিছে কিন্তু এই বজাৰখন দেখিহে মোৰ হাঁহি উঠিছে মানে ঐ বীৰে তুমি চাকৰি ৰিজাইন দিয়াচোন চাকৰি ৰিজাইন দিয়া তুমি এটা কাম কৰা ফাৰ্মাচী এখনত জইন কৰি লোৱা তাত কামো কৰি থাকিব পাৰিবা আৰু ঔষধো খাই থাকিব পাৰিবা হয়নে নহয় বাৰু ই ছাৰক লগাবগৈ চাব লগাওক দে লগাবই লাগে প্লিজ পৰি প্লিজ তুমি শুনাচোন মই একো কথা নুশুনো আৰে তোমাৰ হৈছে কি ইমানখিনি কৰাৰ পিছত সুধিছা হৈছে কি হেৰি কোন আপোনালোক কি হৈ আছে ইয়াত মই ঘৰলৈ যাওঁ না না নাযায় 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 মই যামেই আপুনি মোক ৰাখিবলৈ হয় কোন ঐ লৰাই তই লোকৰ ঘৈণীয়েকৰ আগত যে বৰমতা হ'বলৈ আহিছ তোক দাণ্ডা কোব লাগে এওঁ মোৰ হে ৱাইফ হয় নেকি চৰি দেই বিশ্বাস কৰক ছাৰ মই একদম বেয়া ভাবি অহা নাই ভাল ভাবিহে আহিছিলে হয় ছাৰ মই একদম ভাল ভাবি হাঁহিছো এই মোৰ বেমাৰ ঔষধখিনি দেখি তুমি ভাল ভাবি হাঁহিছিলা ট্ৰাষ্ট মি বীৰ মই তোমাক কিয় তেনেকৈ হাঁহিম বাৰু এই মানুহে মানুহৰ মেডিচিন দেখি হাঁহে বেমাৰী মানুহৰ ইমোশ্যন বুজি পালেহে ই শুনিলে শুনিলে নে আপুনি এতিয়া নিজে নিজকে বেমাৰী বুলি ক'লে হ'ৰা
অথনে মই বেমাৰী বুলি কওঁতে কিয় জেক জেকা আহিছিল হে ঐ কিয় আমাৰ হাল্লা কৰিছ মনমাই থাকা চৰি কোৱা বিৰক তো চৰি কবলগীয়া কথা নহয় নেকি বাৰু কব লাগিব কোৱা চৰিয়া দিম বি তাৰ চৰিয়া দিম বুলি কথা কৈছে আই বাৰু এফালা বা মই চৰিয়া দিম বুলি কিয় কম বাৰু চৰি দে বিৰ বুলি কৈছো ছাৰ স্পষ্টকৈ কোৱা ক কোৱা চৰি হ'ব ছাৰ ছাৰ থেংক ইউ কিয় আপোনাৰ যহতে কালি আৰু আজি মই দুটা চৰি গোটালো ছাৰ মানে মানে কালি ৰাকেশে চৰি বুলি ক'লে আজি লুটুকনৰ পৰা চৰিটো পালো ধন্যবাদ ছাৰ ভণ্টি তুমি এই সৰু সৰু কথাবিলাকৰ কাৰণে মাৰ ঘৰলৈ গুচি যাব লাগে নে এইটো সৰু কথা নহয় দাদা মই ক'লোৱে জানিবা সেইবুলি তুমি কিবা এটা নহয় বহুত টানকে কৈছা তুমি কালিও কৈছিলা তুমি যে তুমি দিনটো কষ্ট কৰি কৰি পইচা খটা তাৰমানে কি মই পইচা দুগুটো কানি তুমি মোক এইবিলাক কথা শুনাইছা নহয় পৰি দাদা আপুনি বুজাকচোন কিয় বুজাব লাগে বিয়া পাতিছিলা নহয় পাইছা মজাটো আৰু ৰবাচোন ঐ তোমাক বিয়া পাতিবলৈ কোনে বুদ্ধিটো দিলে মানুহে বিয়া পাতে নে কি খাল খান্দি কোনোবাই জখিনি চপায় কি মই জখিনি আপুনি কেনেকে গম পালে কমলে ক'লে এতিয়া অকণমান ভাল পাইছানে অ কমলে অথনি দৰৱটো আনি দিলে নহয় খালো অলপ কমিছে সেইকাৰণে কওঁ এই খোৱা বোৱাটো অকণ কণ্ট্ৰল কৰিব লাগে মই কণ্ট্ৰল কৰিয়ে খাব ৰাস্তা ৰিচাই লগ পাই কৈ গৈছে বাৰু ইছৰাম সেইটোনো আৰু কোৱা কথা নে ভাল আছে আছো দে ক'ৰ পৰা আহিলে এই ঘৰৰ পৰাই আহিলো তাই পেটৰ বিষ যে খবৰ এটা কৰিবলৈ আহিছো ৰাম পেটৰ বিষটোনো খবৰ ল'বলৈ আহিব লাগে নে আপুনি নিজৰ ৱাইফজনীক তেনেকে ক'ব নালাগে নহয় নালাগেতো নিজৰ ৱাইফজনীক সদায় মৰম কৰিব লাগে কৰোঁতো কিয় নকৰোঁ ভাল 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 নিজৰ মানুহজনীক মাজে মাজে ফুৰাবলৈ নিব লাগে হয়নে বাৰু নিও অকণ নিলেই নহ'বতো বিয়া পতাৰ পাছত গিৰিয়েকজনে ঘৈণীয়েকজনীৰ ওচৰত অকণমান মানে অধীনত থাকিব লাগিব তিৰোতা খেৰুৱা টাইপ হ'ব লাগিব নহয় বীৰ বাবা দাদা চব গিৰিয়েক তোৰ নিচিনা খেৰুৱা নহয়তো মই দাদা তিৰোতা খেৰুৱা নহয়তো মই জাষ্ট তেওঁক উদাহৰণটো দিছো হ'ব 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 এতিয়া আমি মূল প্ৰসংগটোলৈ গুচি আহোঁ অঁ বাৰু আহিব ঐ এনেকৈ চকু তেনেকে কৈ নাচাবা দেই চামে দেখিলে ব্যৱহাৰটো দেখিলে নে আপুনি নিজৰ ব্যৱহাৰটোহে যেন বৰ ভাল একেবাৰে দেখিছেনে ইমান মুখে মুখে কথা কৈ দেই হ'ব দেচোন মনে মনে থাকচোন নাই নাই বৌ এই বহুত বাঢ়ি গ'ল বাঢ়িমে বৌয়ে মোৰ খবৰ ল'বলৈ আহিছে তোমাৰ কি প্ৰব্লেম আছে তাত পেটৰ বিষেই হৈছে একো ডাঙৰ দামী বেমাৰ এটা হোৱা নাই নহয় লুটু শুনচোন পেটৰ বিষেই হ'ল যেনিবা ছোৱালী মানুহৰ পেটৰ বিষ মানে ডাঙৰ সমস্যা তই সেইবোৰ বুজি নাপাও বৌ পেটত যদি এনিটাইম জাবৰ জোঁথৰ সোপা সোমোৱাই থয় পেটৰ বিষ নহ'ব নে আপুনি কওকচোন ঐ মই একো জাবৰ জোঁথৰ সোমাই নথওঁ হা বৌ এদিন মই কৰিম চাই ল'ব কি কৰিব হে এই বৌ হা ঐ কাক দম দি থৈ গৈছা এই লীলা পিতেকক দম দিছা নেকি এই লীলা পিতেক অকণমান মনে মনে বহি থাক বা না বাকী যিয়ে নহওক আপুনি আপোনাৰ মানুহজনীক ইমান বেয়াকৈ গালি পাৰিব নালাগে নহয় গালি পৰা নাই কিন্তু মই টানকে ক'বলৈ বাধ্য হৈছো কি কাৰণত অফিচৰ পৰা অহাৰ পৰা যোৱালৈকে মোৰ দুখবোৰে যদি ধৰি থাকে মই টানকে নকম নেকি মইতো ইৰিটেট হৈ যাওঁ আৰু মই ইৰিটেট নহওঁ বাহিৰৰ পৰা আহিলে জোতা পিন্ধি আহা সেইখিনি মই চাফা কৰিবলগীয়া হয় কাপোৰ সোপা য'তে ত'তে দলিয়াই থোৱা সেইখিনি মই ঠিক কৰিবলগীয়া হয় বিচনাখনত উঠিলে গোটেই খেলি মেলি কৰি দিয়া সেইখিনিও মই ঠিক কৰিবলগীয়া হয় আৰু কিটচেনত কিটচেনত সোমালেতো গোটেই লণ্ড বন্ধ কৰি দিয়া তুমি ঐ এইটো বেয়া কাম কৰিছে চাওঁ এফালে আহকচোন আপুনি মোৰ নিচিনা কৰিব মই মেনেজ কৰি থাকোঁতো গম পাইছে না মই যেতিয়া কিচেনত সোমাওঁ আপোনাৰ চব বস্তু একদম জেগা জেগা একদম ডাইনিং মুচি থওঁ গেছ চেছ পূৰা ধুনীয়াকৈ মুচি থওঁ আৰু কাপোৰ যেতিয়া ধুওঁ আপোনাৰ নুশুকোৱালৈকে নানো আৰু শুকোৱাৰ পাছত ইস্ত্ৰি কৰি একদম ধুনীয়াকৈ জাপি থওঁ আৰু বিচনা চাদৰ মইহে পাই থওঁ একদম ইস্ত্ৰি কৰা বঢ়াব আঁঠুৱা একদম গোটেইসোপা চাৰিফালে মই লগাওঁ আবিৰ বাবা দাদা তোৰ হিষ্ট্ৰিটো গোটেইখনে গম পাই গ'ল বুজিছে বৌ এক মানে খংটো উঠাই ভাল লাগে এই খং উঠাই ভাল লাগে নহয় তই যি ক চিৰিয়াছলিয়ে ক তাই একো নকয় বুলিহে কিমান ভাল তাই দেখিছ অ অথনি যে ইমানখিনি বকবকাই গ'ল সেয়া আপুনি একো নোকোৱাৰ মাজতে ধৰিছেনে হা অ মানিব অ বা ধুনীয়া লাগিছে আজি থেংক ইউ ভালে আছে আছো দিয়া বাকী কেকেদা খবৰ কওক আছে চাগে অ বৰ ৰবচোন
আপোনাৰ সাকে কুৱাপাৰত কেকেডালে খুব মনত পৰে ন মোৰ আৰু কুৱাপাৰতহে কেকেডালে মনত পৰে কি আপোনাৰ কাপোৰখিনি কুৱাপাৰতে ধোৱা নাছিল জানো কেকেডাই হেই কি কথা ক কিয় গিৰিয়েকে কাপোৰ খুপা ধুব এটো হয় বাৰু কিন্তু বাসন বৰ্তনখিনি যে কেকেডাই ধুই দিয়ে এটো ভাল লাগে আকো হেই কিয় ধুব আকো বাসন মইহে ধু নহয় কিছমান গিৰিয়েকে ধুৱে আকো ঐ লুতুৱাই কথা বেয়া হৈ যাব কিন্তু ঐ ইয়া কি হল আকো কি মই মূৰ্খ নেকি হা মই মূৰ্খ অমন্তী ভণ্টি নাপায় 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 সংসাৰত মাজে মাজে এনেকুৱা হয় আপুনি ডেইলি টানকৈ কথা ক'ব নালাগে নহয় ছাৰ দাদা এওঁ মোৰ বন্ধু বান্ধৱৰ লগত আড্ডা মাৰিলে বেয়া পায় মই বাদ দিছোঁ আগতে কেতিয়াবা অকেজনলি কেতিয়াবাহে দেই দুই এটা পেক লৈছোঁ তেওঁ বেয়া পায় সেইটো বাদ দিলোঁ ৰাতি দেৰিলৈকে মোবাইলটো টিপি থাকোঁ কিবা এটা লিখি থাকোঁ এতিয়াও সময় দিয়কচোন সেইটো বেয়া পায় সেইটো বাদ দিলোঁ তাৰপিছত সৰু সৰু কথাবোৰত দূৰ ধৰি থাকিলে মোৰ খং নুঠিব নেকি কওকচোন খং ৰাগ মান অভিমান এইবোৰ হৈছে লাইফৰ এটা পাৰ্ট আপুনি ভাবি চাওকচোন আপুনি দিনটো অফিচ কাম ফ্ৰেণ্ডছ এইবোৰৰ লগতে বিজি থাকে বিভিন্ন কথা শ্বেয়াৰ কৰিব লাগে কলিগছ আৰু ফ্ৰেণ্ডছৰ লগত কিন্তু এখেতৰ কথা ভাবকচোন দিনটোতো ঘৰটোৰ ভিতৰতে সোমাই থাকিব লাগে দিনটো ঘৰৰ ভিতৰতে সোমাই থাকি টিভি চাই মোবাইল চাই এইটো এইটো কামো কৰে একেখিনি কামকেনো সদায় কিমান কৰি থাকে কথা পতা লগো নাই গতিকে কেতিয়াবা মুড অফ হৈ আপোনাক ৰাফলি কিবা এটা ক'ব পাৰে আপুনি বুজিব লাগিব হয় নাই বাৰু ছাৰ এইবোৰ আচলতে আণ্ডাৰষ্টেণ্ডিঙৰ কথা এইকণ আণ্ডাৰষ্টেণ্ডিং সংসাৰত থাকিবই লাগিব কথাখিনি বুজিলা নহয় মাজনে হয় দিনটো বৰ হৈ যাওঁ বুজি পাইছো পৰি আই এম চ' চৰি মাজনে মাৰ ঘৰলৈ যাব নালাগে দিয়া এওঁৰ লগতে যোৱা মই এনেও তেওঁক এৰি বেছিদিন থাকিব নোৱাৰো ছাৰ ঘূৰি আহি ঘৰৰ যিহে অৱস্থা দেখিম টেবল কৰবাত চকী কৰবাত ডাইনিং টেবুলৰ বস্তু কৰবাত হ'ব হ'ব বা হয় ছাৰ হয় ঠিক আছে ছাৰ মই প্ৰীতম ছাৰ আহিলে কৈ দিম বাৰু হ'ব মৰ্নিং ছাৰ গুড মৰ্নিং এইটো কি পিন্ধিছা জিন্সৰ ছাৰ্ট কিয় পিন্ধিছা আজি মানে অকণমান চালত আহিবলৈ মন গ'ল খোলা এতিয়াই খোলা ইউনিফৰ্মৰ ওপৰত জিন্স শ্বাৰ্ট পিন্ধি তেখেতে চাল দিবলৈ আহিছে খোলা কেনেকৈ বস্ত্ৰহৰণ কৰাই দিলে মোৰনো কি দৰকাৰ পৰিছিলে এইবিলাক পিন্ধি আহিবলৈ খুজি কিল খোৱা মানুহ যে কি কৰি আছা এনে বিস্কুট খাই আছিলো ৰাতিপুৱা একো খাই অহা নাই খাইছো ছাৰ ভাত খাই আছো তাৰপিছত আকৌ এয়া বিস্কুট সোপা চুপাই থকাতকে কিবা কাম এটা কৰিয়েই দিনটো আৰম্ভ কৰাচোন হ'ব ছাৰ কথা বুজি পায় নে নাপায় জানো ৰাতিপুৱাতে এইটোহে গিফ্ট পালো কি হলে এইটো ৰাবা নক'বা আৰু ৰাতিপুৱাই আজি বস্ত্ৰহৰণ কৰিলে মোক জানানে হে ভগৱান ক'ত সিং ছাৰে অ' মাই গড ক'ত কি কথা কৈছে এইবিলাক কেনেকে
মৰ্নিং ছাৰ গুড মৰ্নিং অ এইটো কি পিন্ধিছা অ জিনছৰ শ্বাৰ্ট কিয় পিন্ধিছা আজি মানে অকণ চালত আহিবলে মন গল খোলা এতিয়াই খোলা আহিবলে কিবা হল মনত পৰি গৈছে একদম মনত পৰি গৈছে দেই বৰ ভাল লাগিছে মনটো একেবাৰে হাত পৰি গৈছে নীলে গগন কে তলে তিয়াইডা কি কৈ আছে হে মনত পেলাই আছো কি এই তাহানি দিনবোৰলে অ তাহানি মানে সেই গার্লফ্রেন্ডৰ কথা নহয় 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 কি এই গাঁৱৰ বোকা পানীবোৰলে গাঁৱৰ বোকা পানীৰ মাজত কমখন অহা যোৱা কৰিছিলো নে গাঁৱৰ বোকা পানীলৈ হঠাৎ মনত পৰি গল যে কেছটো কি এইখিনি দেখি অ' ছাৰ আজিৰ দিনত মহানগৰীত যে তাহানিৰ বোকা পানী দেখিবলৈ পাম মই ভবাই নাছিলোঁ মনটো অতীতলৈ উৰা মাৰি গৈছে ছাৰ একেবাৰে ভাল লাগি গৈছে ছাৰ চাওকচোন কি ধুনীয়া বোকা ঠিক কথাই কৈছে দিয়ক অ' ছাৰ সাৱধানে যাব আকৌ অ তাকেহে কি হলো এবিৰ হাতত দুখ পালা নেকি এই ডিগিন মৰা কলৰটো হাতত মাৰি লওকচোন